সুধা কণ্ঠলৈ সশ্ৰদ্ধ প্ৰণাম। মৃত্যু বাৰ্ষিকীত প্ৰাণৰ ভূপেন দাক স্মৰণ। 12 সংখ্যক মৃত্যু বাৰ্ষিকীত সুধাকণ্ঠ ভাৰতৰত্ন ডক্টৰ ভূপেন হাজৰিকাক স্মৰণ কৰিছে ৰজাঘৰ আৰু প্ৰজাঘৰে। আকাশে বতাহে গুঞ্জৰিত হৈছে কেৱল ভূপেনদাৰ গীত। মৃত্যু বাৰ্ষিকীত আলোকপাত কৰা হৈছে ভূপেনদাৰ সৃষ্টিৰাজিৰ। প্ৰান্তে প্ৰান্তে অনুষ্ঠিত হৈছে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ। সংগীতেই আছিল যাৰ জীৱন। সংগীতৰে যিজনে মানুহ জাতি জনগোষ্ঠীৰ মাজত গঢ়িছিল সম্প্ৰীতিৰ সাঁকো। সংগীতৰ বিশাল পথাৰত কৃষ্টিৰ কঠীয়া সিঁচি সেইজন ভূপেনদাই বিশ্ব দৰবাৰত লিপিবদ্ধ কৰিছিল এক বিশেষ পৰিচয়, অসমৰ ডক্টৰ ভূপেন হাজৰিকা। বহু বঁটা সন্মানেৰে জীৱন ধন্য কৰা সেইজন ভূপেনদাৰ বাবে আজি কোটি কোটি প্ৰণাম যাচিছে অনুৰাগী আৰু শুভাকাংক্ষীয়ে। ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। সুধাকণ্ঠলৈ সশ্ৰদ্ধ প্ৰণাম। মৃত্যু বাৰ্ষিকীত প্ৰাণৰ ভূপেন দাক স্মৰণ। 12 সংখ্যক মৃত্যু বাৰ্ষিকীত সুধাকণ্ঠ ভাৰতৰত্ন ডক্টৰ ভূপেন হাজৰিকাক স্মৰণ কৰিছে ৰজাঘৰ আৰু প্ৰজাঘৰে। আকাশে বতাহে গুঞ্জৰিত হৈছে কেৱল ভূপেনদাৰ গীত। মৃত্যু বাৰ্ষিকীত আলোকপাত কৰা হৈছে ভূপেনদাৰ সৃষ্টিৰাজিৰ। প্ৰান্তে প্ৰান্তে অনুষ্ঠিত হৈছে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ। সংগীতেই আছিল যাৰ জীৱন। সংগীতৰে যিজনে মানুহ জাতি জনগোষ্ঠীৰ মাজত গঢ়িছিল সম্প্ৰীতিৰ সাঁকো। সংগীতৰ বিশাল পথাৰত কৃষ্টিৰ কঠীয়া সিঁচি সেইজন ভূপেনদাই বিশ্ব দৰবাৰত লিপিবদ্ধ কৰিছিল এক বিশেষ পৰিচয়, অসমৰ ডক্টৰ ভূপেন হাজৰিকা। বহু বঁটা সন্মানেৰে জীৱন ধন্য কৰা সেইজন ভূপেনদাৰ বাবে আজি কোটি কোটি প্ৰণাম যাচিছে অনুৰাগী আৰু শুভাকাংক্ষীয়ে। ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। Oh, no.